প্ৰথমতে আমি আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকে আমাৰ 27তম শ্ৰী শ্ৰী সূৰ্য ষষ্ঠী ব্ৰত আমাৰ উদযাপন থলীত আহি উপস্থিত হোৱাৰ কাৰণে, আৰু আপোনালোক দ্বিতীয়তে মই সমূহ ভাৰতবাসী শ্ৰী শ্ৰী সূৰ্য ষষ্ঠী পূজাৰ উলগ আন্তৰিকতাৰে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আমাৰ প্ৰস্তুতি আপোনালোকে খুব ধুমধামেৰে চলিছে, আৰু আমি প্ৰশাসনিক দিশৰ পৰা আমি সকলোখিনি সা সুবিধা পাইছোঁ। আৰু এটা কথা আমি মানিব লাগিব যে মাজবাট এখন এনেকুৱা ঠাই য'ত আমি বিভিন্ন জনগোষ্ঠীৰ মিলন ক্ষেত্ৰ বুলি ক'লেও আমি ভুল নহ'ব। কাৰণ আমি আজি আমি দেখিবলৈ পাইছোঁ যে আমাৰ সূৰ্য ষষ্ঠী ব্ৰত অকল আমাৰ হিন্দী ভাষী জনগোষ্ঠীৰ মাজতে সীমাবদ্ধ হৈ থকা নাই, আজি বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে আজি এই সূৰ্য ষষ্ঠী ব্ৰত উদযাপন কৰিবলৈ বা তেওঁলোকে ছট পূজা কৰিবলৈ আৰম্ভ কৰিছে। আমি নথৈ আনন্দিত হৈছোঁ এইবিলাক দৃশ্য পাই। আৰু আজি আমাৰ বিভিন্ন দল সংগঠন তথা মাজবাটবাসী ৰাইজে এই ছট পূজা উদযাপন কৰাত যিখিনি সহায় সহযোগ কৰিছে তেওঁলোককো এই সংবাদ মাধ্যমৰ জৰিয়তে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ ইয়াতে দুদিনীয়া কাৰ্যসূচী আছে, আৰু আপোনালোকৰ ইয়াতাৰ্থে জনাওঁ যে অহা 4 তাৰিখে আমি শ্ৰী শ্ৰী সূৰ্য ষষ্ঠী ব্ৰত সমাৰোহৰ লগত সংগতি ৰাখি সাংস্কৃতিক সন্ধিয়াৰ কাৰ্যসূচী আয়োজন কৰিছোঁ। আৰু সেই কাৰ্যসূচীত আমি মাজবাটবাসী ৰাইজৰ সহায় সহযোগিতা তথা উপস্থিতি আন্তৰিকতাৰে কামনা